স্বাগতম জানাইছো আজি ভিডিওত আজি ভিডিওটি প্ট নম্বর ফোর হবলৈ গৈ আছে আমি ক্লাস সেভেনের গুণিত লোক এটা আমি সিদিন পান পার্টু আর পির মাজত কেটামান ইয়াৰে টপিক শিখছিল যে অখণ্ড সংখ্যা মানে কাক বুলি কয় তার আছে অখণ্ড সংখ্যা পৰম মান এপচলিউট ভেলিউ অফ এন ইণ্টেজাৰ্ছ তাৰপিছতে আমি এইখিনি শিকিছিলোঁ এইখিনি কথা তাৰপিছত অখণ্ড সংখ্যাৰ যোগ কেনেকৈ আমি যোগ কৰোঁ অখণ্ড সংখ্যাবিলাক ইণ্টেজাৰ্ছবিলাক তাৰপিছত একে চিন একে চিনযুক্ত দুটা অখণ্ড সংখ্যাৰ যোগ চিন এটাই আছে যেনেকুৱা মাইনাছ মাইনাছে থাকিব বা প্লাছ প্লাছ সেইবিলাকে সেইবিলাক অখণ্ড সংখ্যা আমি কেনেকৈ যোগ কৰিছোঁ কৰিছিলো না মানে যোনটো চিন থাকিব সেইটো চিনে থাকি যায় মনত পৰিছে তাৰ পিছত আমি শিকিছিলো এইবিলাক দুটা পৰস্পৰ বিপৰীত চিনযুক্ত অখণ্ড সংখ্যা বিপৰীত চিনযুক্ত চাপ'জ দুটা বেলেগ বেলেগ চিন আছে মনত আছে না হা নাই মনত চাপ'জ কি আছে ইয়াতে আছে প্লাছ ইয়াতে আছে মাইনাছ এই দুটা কি কৰিবলৈ যোগ কৰিব লাগে চাপ'জ ইয়াতে থ্ৰী আছে ইয়াতে ফাইভ আছে চ' এইটো হ'লে কি হ'ব কোনটো চিন আহিব যোনটো ডাঙৰ হয় হা সেইটো চিন আহিব চ' মাইনাছ এতিয়া এইটোৰ পৰা কি কৰিব লাগিব ইয়াৰ ডিফাৰেঞ্চটো বাই কৰিব লাগিব পাৰ্থক্য মানে কিমান পাৰ্থক্য আছে ডিফাৰেঞ্চ পাঁচৰ পৰা তিনি গ'লে কিমান থাকিব টু চ' এইখিনি এইটো হ'ব ইয়াৰ এন্সাৰ বুজা চ' বিপৰীত চিন হৈছে নে ইয়াতে এটা বেলেগ চিন ইয়াতে এটা বেলেগ চিন হৈছে না সেইটো কথা কৈছে তাৰপিছত মনত এইখিনি ৰখাৰ কথা কৈছে যে দুটা ধনাত্মক অখণ্ড সংখ্যার যুগ ফল এটা ধনাত্মক অখণ্ড সংখ্যা দুটা ধনাত্মক অখণ্ড সংখ্যার যুগ ফল কি অখণ্ড সংখ্যা মনত আছে কি আছে দুটা ধনাত্মক অখণ্ড সংখ্যা আছে এটা ধনাত্মক সংখ্যা এটা এটা ধনাত্মক সংখ্যা হ্যাঁ এই দুটা যোগ কৰি বুজিছে কিমান কি হব এটা ধনাত্মক অখণ্ড সংখ্যাই বাইর হব বুজিছা এটা ধনাত্মক অখণ্ড সংখ্যা চাপ'জ ফাইভ লৈছা লৈছা কি ছিক্স যোগ কৰিলে কিমান হ'ব এঘাৰ এইটো ধনাত্মক অখণ্ড সংখ্যাই বাহিৰ হৈছে পাইছা এইখিনি কথাই কৈছো তাৰ পিছত ঋণাত্মক সংখ্যাৰ যোগ ফল এটা ঋণাত্মক অখণ্ড সংখ্যা হ'ব বুজি পাইছা অখণ্ড সংখ্যা মানে কি মনত আছে অখণ্ড সংখ্যা কাক কয় হা কবা লগে লগে বুজি নাপালে লগে লগে কবা কোৱাচোন অখণ্ড সংখ্যা কাক কয় মনত আছে হে কচোন কি কোৱা কিবা কোৱা কিয় কিবা কোৱা অখণ্ড সংখ্যা কি কোৱা হেৰি কোনবিলাকক অখণ্ড সংগ বুলি কয় কি আছে তোমাৰ ঋণাত্মক সংখ্যাবিলাক পজিটিভ সংখ্যাবিলাক যিমান আছে আৰু শূন্যটো এইকেইটা অখণ্ড সংখ্যা বুজি পাইছা এইটো এইফালে কি আছে যে আমি যে অসংখ্যাৰেখা পঢ়িছিলোঁ তে শূন্য আছে এইফালে প্লাছ ওৱান আছে প্লাছ টু আছে প্লাছ থ্ৰী আছে এনেকৈ গৈ থাকিব না ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন যিমান আছে অসংখ্য অসীম সংখ্যক গৈ থাকিব এইফালে মাইনাছ ওৱান এইফালে মাইনাছ টু এইফালে মাইনাছ থ্ৰী এইফালে মাইনাছ ফ'ৰ এনেকে এইবিলাক সকলো কি হ'ব অখণ্ড সংখ্যা যিমান আছে সকলো অখণ্ড সংখ্যা ঋণাত্মক এইবিলাক এইবিলাক বুজিছা আমি যে কওঁ না ঋণাত্মক অখণ্ড সংখ্যা ধনাত্মক অখণ্ড সংখ্যা এই সকলোবিলাক অখণ্ড সংখ্যা ওৱান টু যিমান কোৱা আছে লাখ লাখ কোটি কোটি এইফালে তোমাৰ লাখ লাখ কোটি কোটি মাইনাছ এফাল আছে প্লাছ এফাল আছে মাইনাছ বুজি পাইছা তাৰপিছত তোমাৰ এইখিনি ক'ল ত' সেইটোৱে কৈছে যে দুটা দুটা ঋণাত্মক সেইকাৰণে কৈছে যে দুটা ঋণাত্মক সংখ্যাৰ যুগ ফল এটা ঋণাত্মক অখণ্ড সংখ্যা হয় দুটা ঋণাত্মক সংখ্যাৰ যুগ ফল এটা ঋণাত্মক সংখ্যাই হ'ব ছাপ'জ ইয়াতে কিমান আছে ইয়াত ইয়াতে এইটো এটা ঋণাত্মক সংখ্যা ইয়াত এইটো এটা ঋণাত্মক সংখ্যা বুজিছা এই এইটো এইটো এই দুটা যদি আমি যোগ কৰোঁ কি হ'ব আমি এটা ঋণাত ঋণাত্মক সংখ্যাই পাম বুজিছা ছাপ'জ এইটো কি আছে এইটো তোমাৰ থ্ৰী আছে এইটো তোমাৰ ফাইভ আছে এই দুটা যদি আমি যোগ কৰোঁ মানে এইফালে আমি তিনি টকা ই কৰিছোঁ বাকী কৰিছোঁ এইটো দোকানত পাঁচ টকা বাকী কৰিছোঁ ট'টেল কিমান হ'ব হা সাত না আঠ আঠ চ' টুটেল বাকী কিমান হ'ল আঠ টকা হ'ল বুজিছা ত' কি আমি কি পালোঁ লাষ্টত আমি সেই নিগেটিভে পালোঁ না দুটা নিগেটিভ সংখ্যা যদি আমি যোগ কৰোঁ দুটা নিগেটিভ অখণ্ড সংখ্যা আমি যোগ কৰিছোঁ এটা নিগেটিভ অখণ্ড সংখ্যাই পাইছোঁ বুজিছ না তো সেইটোৱে কৈছে যে দুটা ঋণাত্মক সংখ্যাৰ যোগ ফল এটা ঋণাত্মক অখণ্ড সংখ্যা হ'ব বা হয় বুজি পাইছা তাৰপৰা কৈছে যে এটা ধনাত্মক আৰু এটা ঋণাত্মক অখণ্ড সংখ্যাৰ যোগল ধনাত্মক বা ঋণাত্মক হ'ব পাৰে এটা ধনাত্মক সংখ্যা যোগ কৰিছা এটা ধনাত্মক সংখ্যা হা কাৰ লগত যোগ কৰিছা এটা ঋণাত্মক সংখ্যাৰ লগত যোগ কৰিছা কি পাবা এইটো হয় নিগেটিভ পাবা নাইবা পজিটিভত পাবা পাইছা হয় নিগেটিভত পাবা হয় পজিটিভত পাবা কি কৈছো মই শুনা এটা এটা ধনাত্মক আৰু এটা ঋণাত্মক অখণ্ড সংখ্যাৰ যোগ ফল ধনাত্মক আৰু ঋণাত্মক হ'ব পাৰে কি বুজিলা কোৱাচোন বুজি পোৱা নাই একো গাধা ইয়াতে কি আছে এটা ধনাত্মক সংখ্যা লৈছো ঠিক আছে ইয়াৰ লগত কি কৰিছো এটা মাইন নিগেটিভ সংখ্যা যোগ কৰিছো কি হ'ব হয়তো নিগেটিভত আহিব নাইবা এইটো কি হ'ব পজিটিভত আহিব বুজি পাইছা কি বুজিলা আণ্ডা অখণ্ড সংখ্যা আমি বুজি পাইছো অখণ্ড সংখ্যাবিলাক কোনবিলাক যোনবিলাক পজিটিভ সংখ্যা আছে সেইবিলাক যোনবিলাক নিগেটিভ সংখ্যা আছে এইবিলাক আৰু শূন্যটো ঠিক আছে চ' যিকোনো সংখ্যা যোগ কৰিছো চাপ'জ ফ'ৰ লৈছো আৰু নিগেটিভ সংখ্যা চাপ'জ থ্ৰী লৈছো ছ' এতিয়া আমাৰ এনচাৰটো কিহত আহিব ইয়াৰ এনচাৰটো কিহত আহিব কি ওৱান হ'ব পজিটিভিভ মাইনাছ নিগেটিভ মাইনাছ ওৱান না গুড তোমাৰ হাতত কিমান টকা আছে চাৰি টকা আছে বাকী কিমান কৰিছা তিনি টকা, হাতত কিমান থাকিব তেনেহলে? এক টকা, তেনেহলে এইটো plus নে minus হল? minus কি লিখিব, এইটোহে minus তোমাৰ হাতত কিমান আছিলে? চাৰি টকা, আৰু দিলা কিমান টকা, বাকী কিমান দিছা? তিনি টকা, হাতত থাকিলে এইবিলাক plus হয়, যদি বাকী হয় সেইবিলাক minus হয়। কি হব plus নে minus হব? minus হব, আকৌ minus কৰ। দোকানা যদি বাকি করা পাবো 그러면은 তোমার মাইনাস মানে গুসি যাব তোমার হাতৰ পৰা যাব লাগিব না দিব লাগিব না মাইনাস তোমার হাতত যদি থাকে প্লাস মানে কি তোমার হাতত আছে এইফালে ছয় যে ফেলে তোমার হাতত আছে কেইটা আছে 4 4 টকা আছে দোকানে কিমান টকা পায় তিনি টকা পায় তাহলে এতিয়া তুমি তুমি দোকানকে দিব লাগিব না পয়সা দিয়ার পিছত তোমার হাতত কিমান থাকিব এক টকা থাকিব হেতু প্লাস নহব না মাইনাস হব এটু কি এটু কি সিন এটু প্লাস সিন হলে ন নাম্বার প্লাস এটু অ্যানসার প্লাস হল না এদে আমি উল্টাই দিউ যদি এটু আমি 3 বনা দিছু এটো আমি এটু আমি 4 বনা দিছু এদে তোমার হাতত কিমান আছে 3 টকা কিন্তু বাকি কিমান কইছা 40 40 টাকা কইছা এতিয়া আমাৰ অ্যানসার কিমান হবো এতিয়া তোমাৰ দোকানী কি চাৰি টকা দিব লাগে তোমাৰ হাতত তিনি টকা আছে তিনি টকা দিয়াৰ পিছত আৰু কিমান টকা পাব দোকানীয়ে আৰু এক টকা হ'ব তেনেহ'লে এন্সাৰটো আৰু মাইনাছ মানে পাব আৰু এক টকা হ'ল না চ' কেতিয়াবা কি হ'ব মাইনাছত এন্সাৰ আহিব কেতিয়াবা কি হ'ব প্লাছত এন্সাৰ আহিব বুজি পালা হা এইটো কথাই কৈছে ইয়াতে যে এটা ধনাত্মক আৰু এটা ঋণাত্মক অখণ্ড সংখ্যা যুগ সংখ্যাৰ যুগ ফল ধনাত্মক বা ঋণাত্মক হ'ব পাৰে হৈছেনাত্মক হ'ব পাৰে হৈছে না ধনাত্মক একবাৰ ঋণাত্মক হ'ব পাৰে তেতিয়া হ'ব যদি তোমাৰ কি হয় পজিটিভটো পজিটিভ সংখ্যাটো ডাঙৰ থাকে নিগেটিভতকৈ হা তেতিয়া কি হ'ব পজিটিভ আহিব আৰু যদি নিগেটিভটো ডাঙৰ থাকে তেনেহ'লে নিগেটিভ আহিব হৈছে বুজি আৰু কি কৈছে ইয়াতে আৰু যদি ডাঙৰ পৰম মানযুক্ত সংখ্যাটো ঋণাত্মক হয় তেন্তে যুগ ফলটো ধনাত্মক হ'ব বুজা ঋণাত্মক হ'ব যদি ডাঙৰ পৰম মাণ যুক্ত সংখ্যাটো ঋণাত্মক হয় ডাঙৰ সংখ্যাটো যদি ঋণাত্মক থাকে এইবিলাক চাপচ এইটো যদি ঋণাত্মক হয় ডাঙৰটো যদি ঋণাত্মক হয় তেনেহ'লে ঋণাত্মক আহিব আৰু যদি আৰু চি এতিয়া আমি আহিছো যে শূন্যৰ শূন্যৰ লগত যিকোনো অখণ্ড সংখ্যাৰ যোগ শূন্যৰ লগত তুমি যিকোনো সংখ্যা যোগ কৰা তেনেহ'লে কি বুজোৱা শুন্যৰ লগত শূন্যৰ লগত যিকোনো অখণ্ড সংখ্যা যোগ কৰিলে যোগ ফল সেই সংখ্যাটোয়েই হয় শূন্যৰ লগত যিকোনো অখণ্ড সংখ্যা তুমি যোগ কৰিবা যোগ ফল কি হব সেইটো সংখ্যাই হব যা যাৰ লগত যোগ কৰিবা সেয়ে হ'ব দে শূন্যৰ লগত কি কৰিছা টুৱেণ্টি চেভেন যোগ কৰিছা কিমান হৈছে শূন্যৰ লগত কি হৈছে মাইনাছ চিক্সটিন হৈছে কিমান হৈছে টুৱেণ্টি টুৰ লগত জিৰ' যোগ কৰিছা কিমান হৈছে মাইনাছ ফৰ্টি টুৱে হৈছে পাৰিবা এইটো হা তাৰপিছত তলত অখণ্ড সংখ্যা বুৰ যোগ যোগফল উলিওৱা এই দুটা যোগফল উলিয়াব পাৰিবা এইবিলাকৰ পাৰিবা এইবিলাক হা কেনেকে কৰিব লাগিব এইবিলাক

এই যেনেকে যোগ কৰিব লাগে নৰ লগত এক যোগ কৰিলে কিমান হয় দহৰ শূন্য এটা কৰি সংখ্যা লগাব লাগে দহ লিখিছানা এই দহ এই ৰাইট চাইডৰ যিটো সংখ্যা থাকিব সেইটো ইয়াতে পোট কৰিব লাগিব আৰু লেফ্ট চাইডতো কি থব টুকিয়া দি থাকিব মানে হাতত থাকিব ত' এইটো আকৌ এই যাৰ লগত যোগ কৰিব লাগিব ছয় ন কিমান হ'ব ছিক্স প্লাছ নাইন পোন্ধৰ ফিফটিন প্লাছ ওৱান কিমান হ'ব ছিক্সটিন ছিক্সটিন হ'ল না এই ছিক্সটিন আকৌ ৰাইট চাইডটো ইয়াতে বুলি ইয়াতে লিখিব লাগিব ছিক্স না আকৌ হাতত কিমান ৰ'ল ওৱান আকৌ সেই ওৱানটো এই যি ইহঁতৰ লগত যোগ কৰিব লাগিব ফ'ৰ প্লাছ টু কিমান হ'ব ফ'ৰ প্লাছ টু কিমান হ'ব ছিক্স ছিক্স প্লাছ ওৱান ছেভেন এন্সাৰ কিমান আৰু তুমি কিমান কৈছা এক ফিফটি ওৱান থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ইলেভেন আৰু হ'ব সাতশ ষাঠি আৰু ডাইৰেক্টলি এনেকৈ কেনেকৈ কেনেকৈ যোগ কৰিবা ডাইৰেক্টলি যদি থাকে ফ'ৰ ছিক্সটি নাইন প্লাছ টু নাইনটি ওৱান এইটো কেনেকৈ কৰিবা এইফালৰ এক্ট ৰাইট লেফ্ট চাইডটো এইটোৰ লেফ্ট চাইডটো বাইছা একেবাৰে ৰাইট চাইডটো তাৰমানে মানে এক এক নম্বৰটো ওৱান প্লাছৰ যোনটো আছে ইয়াৰে এক নম্বৰ প্লাছ টু ইয়াৰে এক নম্বৰ প্লাছ টু হৈছে এক নম্বৰ দুই নম্বৰত আছে না এক নম্বৰ দুই নম্বৰতে আছে না তেনেকুৱা এইটোৰ এক নম্বৰ এইটোৰ এক নম্বৰ যোগ কৰিব লাগিব চ' এক আৰু ন কিমান হ'ব দহ দহৰ শূন্য সাতত এক ন আৰু ছয় কিমান হ'ব পোন্ধৰ পোন্ধৰ একে ষোল্ল ষোল্ল ছয় সাতে এক দুই চাৰি ছয় একে সাত এনচাৰ হৈছে না হা এইটো আৰু এইটো এন্সাৰ একে হৈছে না এনেকৈ যোগ কৰে তাৰপিছে কিমান আছে মাইনাছ নাইণ্টি ফ'ৰ মাইনাছ ফৰ্টি চিক্স মাইনাছ নাই মাইনা ফ'ৰ কি চালো মাইনাছ ছিক্স নাইণ্টি ফ'ৰ থ্ৰী ফৰ্টি চিক্স মাইনাছ ছিক্স নাইণ্টি ফ'ৰ থ্ৰী থ্ৰী ফৰ্টি ছিক্স মাইনাছ ছিক্স নাইণ্টি ফ'ৰ থ্ৰী ফ'ৰ মাইনাছ থ্ৰী ফৰ্টি ছিক্স এইটো কি হ'ব মাইনাছ মাইনাছ চিনেই থাকিব পাইছা ইয়াতে যোগ কৰিব চাৰি ছয় কিমান হ'ব তুমি এটা দোকানত ছয়শ চৌৰান্নব্বৈ টকা বাকী কৰিছা আৰু এটা দোকানত তিনিশ ছয়চল্লিছ টকা বাকী কৰিছা তেল তেনেহ'লে কি কৰিব লাগিব দুজনে মিলি কিমান দিব লাগিব তেনেহ'লে দুটা যোগ হ'ব না বুজি পাইছা হা তোমাৰ হাতত বহুত পইচা আছে দহ হাজাৰ টকা আছে এতিয়া হা এতিয়া তুমি কি হৈছে বোলে বাকী দিব লাগিব দিবা তেতিয়া হিচাপ কৰি আছা সেই দোকানীয়ে কিমান পায় ছয়শ চৌৰান্নব্বৈ টকা এইটো দোকানীয়ে ইমান তিনিশ ছয়চল্লিছ টকা পায় এতিয়া তুমি মিলাই আছা টুটেল কিমান হৈছে টুটেল কিমান টকা পাব সেইটো তুমি কৰিছা টুটেল বাইদেউ কৰি আছা বুজি পাইছা না চাৰি ছয় কিমান হ'ব দহৰ কিমান হ'ব কোনটো লিখিব লাগিব জিৰ' তাৰপিছত নাইন প্লাছ ফ'ৰ তেৰ তেৰ লগত এক যোগ কৰিলে এক আছিল যে ফ'ৰ্টিনৰ ফ'ৰ হাতত ওৱান ছিক্স প্লাছ নাইন ছিক্স প্লাছ থ্ৰী নাইন প্লাছ ওৱান টেন এক হাজাৰ চল্লিছ আছা টুটেল এক হাজাৰ চল্লিছ হ'ব হৈছে কি হৈছে কোৱাচোন

তোমাৰ হাতত আছে আৰু এইটো কি তুমি বাকীকো দিছা এতিয়া পাৰ্থক্য উলিয়াব লাগিব যোনটো ডাঙৰ সেইটোৰ পৰা ডাঙৰটোৰ পৰা সৰুটো বাদ দিব লাগিব তুমি এইখিনি কৰিবা মাইনাছ দুটা থাকক তিনিটা থাকক সেইবিলাক নাই যোনবিলাক কি তুমি বাকী ঘূৰিছা সেইবিলাক একেলগ কৰিবা আৰু যোনবিলাক কি হাতত আছে সেইটো বেলেগ হ'ব আৰু সেই প্লাছ আৰু মাইনাছৰ ডিফাৰেঞ্চ বাহিৰ কৰিব লাগে ইয়াতে চোৱা ইমান টকা তোমাৰ হাতত আছে ইমান টকা বাকী ঘূৰিছা বুইছা এতিয়া ইমানটোৰ পৰা ইমানটো দিব লাগিব না তেনেহ'লে ইয়াৰ পৰা এইটো বাকী বাদ যাব

তাৰ পিছত আছে মাইনাছ ছেভেন নাইনটি টু প্লাছ ফ'ৰ ছিক্সটি টু মাইনা কি কৰিব লাগিব ডাঙৰটোৰ পৰা সৰুটো বাদ দিব লাগিব ডাঙৰটোৰ পৰা সৰুটো বাদ দিব লাগিব আৰু ডাঙৰটো যোনটো চিন থাকিব সেইটো চিনে বহিব

তোলোটো দে ডাঙৰটোৰ হৰটোম বাদ দিউ ২ৰ পৰা ২ গলে কিমান হ'ব গুল্লা 9ৰ পৰা 6 গলে 3 3 আৰু 7ৰ পৰা 4 গলে 3 3 এতিয়া ডাঙৰটোৰ চিন চিন কি আছে মাইনাস মাইনাস তেন্তে এটোতো মাইনাস হ'ব লাগিব এটো আনসার আমাৰ বুজিবেছা হঁ পনা বুজি এইটো চোৱা এইটো কৰি দিছে চোৱা ফ'ৰ নাইণ্টি ছিক্স ফ'ৰ ছিক্সটি নাইন প্লাছ টু নাইনটি ওৱান ফ'ৰ ছিক্সটি নাইন প্লাছ টু নাইণ্টি ওৱান ছেভেন ছিক্সটি হৈছে না এনচাৰ কি হ'ব ছেভেন ছিক্সটি তাৰপিছত দুই নম্বৰটো কৈছে মাইনাছ ছিক্স নাইণ্টি ফ'ৰ প্লাছ মাইনাছ প্লাছ মাইনাছ থ্ৰী ফ'ৰ্টি ছিক্স এইটো কি কৰিছে চোৱা এইটো মাইনাছ আছে এইটো প্লাছ মাইনাছে মাইনাছ হৈ যাব এই মাইনাছ কৰা নাই এইটো প্লাছ কৰিছে মাইনাস মাইনাস টু কমন লাইনাস মাইনাস টু কমন লু মাইনাস কেন এই জানা সাপোজ ফাইভ আছে তোমার এইটুকু আমি কেন জানা পাস টু কমন লই এক পূরণ পাঁচ এডিকা লিখি কেনেকৈ এইটো কৰিলে আকৌ এইটো পাম চোৱা পা এইটো পূৰণ হৈছে পাঁচটো ইয়াৰ লগত পূৰণ হৈছে আকৌ পাঁচটো এইটো পাঁচৰ লগত পূৰণ হৈছে পাঁচ এক গুণ পাঁচ বুজিছ না আকৌ এই পূৰণ চিনটো এটা আহিছে আকৌ পাঁচ পাঁচ গুণ পঁচিছ বুজিছা ঠিক তেনেকৈ সেইটোৱে কৰিছে এইটো আকৌ মানো এই মাইনাছটো এই মাইনাছটো ইয়াৰ লগত পূৰণ কৰিছে মাইনাছ আৰু এইটোৰ আগত প্লাছ আছে না মাইনাছ প্লাছে মাইনাছ হ'ল আকৌ এইটো প্লাছ আছে না এইটো মাইনাছ এইটো প্লাছ টু ইয়াতে বহাই আকৌ ইয়াতে মাইনাছ টু ইয়াৰ লগত পূৰণ কৰিছে মাইনাছ প্লাছ টু মাইনাছ তুমি ইমান পাজলত নাযাবা মই যেনেকৈ শিকাইছোঁ সেইটোৱে হা ইয়াতে ডাঙৰ কোনটো আছে ন দুইটা মাইনাছ আছে না এইটো দোকানত ইমান টকা পায় এইটো দোকানত ইমান টকা পায় ট'টেলি কিমান টকা পায় যোগ কৰি দিলে হৈ গ'ল বুজিছা মাইনাছ টু মাইনাছে থাকি যাব বাকী মানে বাকী মাইনাছ থাকিব আৰু ঠিকে আছে ছিক্স নাইণ্টি ছিক্স প্লাছ তাৰপিছত কি আছে মাইনা মাইনাছ ফ'ৰ ফিফটি ফাইভ ফৰ্টি টু চ' ইয়াতে ডাঙৰ কুণ্টু এইটো ডাঙৰৰ পৰা সৰুটো বাদ দিলে বাদ দিলেই হ'ল আৰু যোনটো ডাঙৰৰ যি চিন আছে প্লাছ আছে প্লাছ প্লাছতে এনচাৰটো আহিছে ঠিক তেনেকৈ এইটো মাইনাছ আছে এইটো প্লাছ আছে ডাঙৰ কোনটো হয় এইটো হয় ত' এই ডাঙৰটোৰ পৰা সৰুটো বাদ দিছা বাদ দিয়াৰ পৰা ইমানখিনি হৈছে থ্ৰী থ্ৰী জিৰ' হৈছে আৰু ডাঙৰটোৰ চিন কি আছে মাইনাছ আছে মাইনাছ দিছা হৈছে একেবাৰে চিধা বুদ্ধি অখণ্ড সংখ্যাৰ যুগৰ ধৰ্ম এতিয়া যে আমি যোগ কৰিলোঁ এইবিলাকৰ এটা ধৰ্ম আছে বাইছা ৰুল আছে সেই ধৰ্মবিলাক মনত ৰাখিলে শিকি গ'লা আৰু গুণিত টেনশ্যন নাই বুজিছা প্ৰথম ৰুল কি আছে আবদ্ধ ধৰ্ম ক্ল'জাৰ প্ৰপাৰ্টি বুজিছা অখণ্ড সংখ্যাৰ যুগৰ ধৰ্মবোৰৰ বিষয়ে তোমালোকে ষষ্ঠ শ্ৰেণীত পাইছা অলৰেডি ছিক্স শ্ৰেণীত তুমি পাই আহিছা ইয়াত পুনৰ ধৰ্ম ধৰ্মসমূহ চমুকৈ উল্লেখ কৰা হ'ল নৰ্মেলি অলপ শিকি শিকিব শিকিব দিছে ঠিক আছে চ' প্ৰথম ৰুল হ'ল কি আবদ্ধ ধৰ্ম যুগৰ আবদ্ধ ধৰ্ম তাৰপিছত আছে তোমাৰ ক্ৰম বিনিময় ধৰ্ম কি আছে ক্ৰম বিনিময় ধৰ্ম তাৰপিছত কি আছে সন্মিলন বিধি হা এছিয়েটিভ প্ৰপাৰ্টি তাৰপিছত আছে যোগাত্মক একক সংখ্যাৰ অস্তিত্ব একজিষ্টেঞ্চ অফ এডিটিভ আইডেণ্টিটি আৰু এটা আছে কি যোগাত্মক বিপৰীত সংখ্যাৰ অস্তিত্ব আৰু আছে নেকি চাওক পাঁচটা দিছে ন আৰু নাইছা এই পাঁচটা বিধি তোমাক মুখস্থ কৰিব লাগিব মনত ৰাখিব লাগিব পাৰিবা হা প্ৰথমটো কি বিধি আছে আবদ্ধ ধৰ্ম এটা আছে আবদ্ধ ধৰ্ম মানে ক্ল'জাৰ প্ৰপাৰ্টি যুগৰ আবদ্ধ ধৰ্ম এতিয়া কি হ'ব কিন্তু অখণ্ড সংখ্যাৰ ক্ষেত্ৰত কিন্তু এইটো পাইছা এইটো তোমাৰ অখণ্ড সংখ্যাৰ ক্ষেত্ৰত চোৱা যিকোনো দুটা অখণ্ড সংখ্যাৰ যোগ ফলটো এটা অখণ্ড সংখ্যা হয় বা অখণ্ড সংখ্যা পাইছ ন আমি হা পাইছ ন আমি পাইছ না হা যিকোনো দুটা অখণ্ড সংখ্যা তুমি যোগ কৰিবা যিকোনো দুটা অখণ্ড সংখ্যা যোগ ফল এটা অখণ্ড সংখ্যাই হ'ব যিকোনো তুমি অখণ্ড সংখ্যা দুটা কোৱাচোন অখণ্ড সংখ্যা জিৰ' অখণ্ড সংখ্যা নাই আৰু কোৱাচোন দুটা অখণ্ড সংখ্যা টু থ্ৰী কিমান হ'ল ফাইভ ফাইভটো এটা অখণ্ড সংখ্যা নাই যিমান অখণ্ড সংখ্যা তুমি দুটা যোগ কৰিবা যিমান সংখ্যা যোগ কৰা তুমি এটা অখণ্ড সংখ্যাই পাবা পাইছা এতিয়া কি আছে ছেভেণ্টি প্লাছ ছেভেণ্টি প্লাছ এইট্টি কিমান হ'ব ওৱান ফিফটি ওৱান ফিফটি এটা অখণ্ড সংখ্যা যিমান সংখ্যা আছে পজিটিভ আহক মাইনাছ ছিক্স প্লাছ মাইনাছ ছেভেন কিমান হ'ব ফিফটিন বুজা এইটো থাৰ্টিন হ'ব মাইনাছ থাৰ্টিন থাৰ্টিন থাৰ্টিনটো কি হ'ব মানে থাৰ্টিন এটা অখণ্ড সংখ্যা এইটোৱে কৈছে যে যিকোনো দুটা অখণ্ড সংখ্যাৰ যুগ ফলটো এটা কি হ'ব অখণ্ড সংখ্যা হ'ব তাৰপিছত এ আৰু বি যিকোনো দুটা অখণ্ড সংখ্যা হ'লে প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ ধৰ্ম মানি চলে এ প্লাছ বিও এটা অখণ্ড সংখ্যা হ'ব বুজিছা ইয়াতে গৈছে এ এটা অখণ্ড সংখ্যা বি এটা অখণ্ড সংখ্যা বুজিছা এ এতিয়া ওৱান টু থ্ৰী ফ'ৰ প্লাছ পজিটিভ ওৱান টু থ্ৰী ফ'ৰ মাইনাছ ওৱান টু থ্ৰী ফ'ৰ বা জিৰ' যিকোনো হ'ব পাৰে বিও তোমাৰ ওৱান টু থ্ৰী ফ'ৰ মাইনাছ ওৱান টু থ্ৰী ফ'ৰ জিৰ' যিকোনো হ'ব পাৰে বুজিছা তো সেই দুটা যুগ কৰি আমি কি পাওঁ এ প্লাছ বি পাম না এটো কি হ'ব অখণ্ড সংখ্যাই হ'ব বুজা এই ধৰ্মটোকে অখণ্ড সংখ্যাৰ যুগৰ আৱদ্ধ ধৰ্ম বুলি এইটোৰ ধৰ্মকে কি বুলি কয় যুগৰ আবদ্ধ ধৰ্ম বুলি কয় যুগৰ আবদ্ধ ধৰ্ম কি যিকোনো দুটা অখণ্ড সংখ্যা যোগ কৰি দিলে আমি এটা অখণ্ড সংখ্যাই পাওঁ এইটো এটা আৱদ্ধ অখণ্ড সংখ্যাৰ আবদ্ধ ধৰ্মচা যুগৰ আবদ্ধ ধৰ্ম হৈছে হা অখণ্ড সংখ্যাৰ যুগৰ ধৰ্ম এইটো কি বুলি কয় এই ধৰ্মটোক আবদ্ধ ধৰ্ম বুলি কয় আবদ্ধ ধৰ্ম কি দুটা অখণ্ড সংখ্যা যোগ কৰিলে এটা অখণ্ড সংখ্যা হ'ব পিছে বুজি পালা অখণ্ড সংখ্যাবোৰ সাপেক্ষে আৱদ্ধ ধৰ্ম মানি চলে আৰু এই অখণ্ড ধৰ্ম অখণ্ড সংখ্যাবিলাক কি কৰে যুগৰ যোগ প্ৰক্ৰিয়া সাপেক্ষে কি কৰে আবদ্ধ ধৰ্ম মানি চলে যোগৰ যোনটো প্ৰক্ৰিয়া আছে সেইটো সাপেক্ষে কি কৰে আবদ্ধ ধৰ্ম মানি চলে যেনেকৈ চোৱাটো চোৱা ছিক্স প্লাছ ছেভেন থাৰ্টি অনুষ্ঠান এটা অখণ্ড সংখ্যা হৈছে মাইনাছ নাইন প্লাছ মাইনাছ থ্ৰী কিমান হ'ব মাইনাছ টুৱেলভ হ'ব ইয়াতে কি কৰিছে এটা দোকানত ন টকা বাকী কৰিছা আৰু এটা দোকানত তিনি টকা বাকী কৰিছা ট'টেল কিমান টকা হ'ব বাৰ টকা চ' বাৰ টকা কি হ'ব এটা অখণ্ড সংখ্যা ঊনৈছ টকা তোমাৰ হাতত ঊনৈছ টকা আছে দোকানত কিমান টকা বাকী কৰিছা দহ টকা বাকী কৰিছা বুজিছা দহ টকা দিলে তোমাৰ ন টকা থাকিব না মাইনাছ মানে নাইন আৰু মানে হাতত ন টকা আছে ত' এইটো এটা অখণ্ড সংখ্যা মাইনাছ টুৱেণ্টি ওৱান প্লাছ ছেভেণ্টিন এইটো কেনেকৈ বাঢ়ি কৰিবা যোনটো ডাঙৰ আছে সেইটোৰ পৰা সৰুটো বাদ দিব লাগিব তাৰপিছত ডাঙৰটোৰ যি চিন আছে সেইটো চিনেমা বহাব লাগিব হৈছে না আজি আমি এইখিনিয়ে ভিডিঅ'টোত কভাৰ কৰিছোঁ নেক্সটত আমি ইয়াৰ পৰা আমি আলোচনা কৰিম ক্ৰম বিনিময় বিধি সন্মিলন বিধি যোগাত্মক একক সংখ্যাৰ অস্তিত্ব চ' আমি এক এক কৰি কি কৰিম যিমান চেপ্তাৰ আছে এই চেভেনৰ গোটেইখিনি আমি শেষ কৰিম আৰু যিমান সোনকালে পাৰোঁ আমি সিমান সোনকালে শেষ কৰিম আমি ইয়াতে আৰু আগত যিমান যাম আৰু সিমান আমি ইণ্টাৰেষ্টিং বস্তু ইনগ্ৰেডিয়েণ্টছবিলাক পাই যাম চ' আশা কৰিছোঁ ভিডিঅ'ৰ লগত আপোনাৰ আপোনালোকে থাকি যাব আৰু ভিডিঅ'টো ভালকৈ উপভোগ কৰিছে ভিডিঅ'ৰ পৰা কিবা হ'লে শিকিব পাৰিছে চ' এইবিলাক কি আছে একেবাৰে নৰ্মেল বস্তু যে ইয়াৰ এইবিলাক চাই কেনে ক'ব যে একেবাৰে কি আৰু শিকিম এনেকুৱা নহয় যে সৰুৰ পৰা কি ষ্টেপ অনুসৰিহে আমি ওপৰলৈ উঠিব পাৰোঁ চ' ভিডিঅ'ৰ লগত কানেকশ্যন বজাই ৰাখিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে আমি নতুন নতুন ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনাৰ মোবাইলত নটিফিকেশ্যন যায় আৰু সকলোৰে আগত আপোনালোকে কি কৰি সেইটো ভিডিঅ'টো চাব পাৰিব Thank you for watching this video. Take care. Bye bye.